টপিকটো কি তোমাৰ মাল্টিপ্লিকেশন অফ এ ভেক্টৰ বাই এ স্কেলাৰ তো মাল্টিপ্লিকেশন অফ এ ভেক্টৰ বাই এ স্কেলাৰ আমি কি বুজিম চাবা সাপোজ তোমাক এ এটা ভেক্টৰ দিয়া আছে ঠিক আছে এ এটা ভেক্টৰ দিয়া আছে তো এ ভেক্টৰটোক যেতিয়া আমি তোমাৰ এটা স্কেলাৰেদি মাল্টিপ্লাই কৰিম মই তোমাৰ ভালকে বুজাৰ কাৰণে মই তোমাৰ নাম্বাৰস লৈ পেলাই তোমাৰ হে কৰি দিছো কথাখিনি সাপোজ চাবা আমি এ ভেক্টৰক ধৰা আমি 2 ৰে মাল্টিপ্লাই কৰিছো ঠিক আছে এই ভেক্টৰটোক যেতিয়া আমি 2 ৰে মাল্টিপ্লাই কৰিম তেতিয়া কি হ'ব 2 টো এটা স্কেলাৰ কোৱান্টিটি আৰু a2 is কি a vector is a vector and 2 is a scalar যদি আমি যেটা 2 দি a2 মাল্টিপ্লাই কৰিম দেন আমি ক'ব পাৰো কি this is multiplication of a vector by a scalar এতিয়া চাবা ভেক্টৰৰ যেটো মান দেখো তোমাৰ এই মানটো স্কেলাৰেদি যেতিয়া মাল্টিপ্লাই কৰিম তেতিয়া সেই মানটো কি হৈ যাব পাৰ চেঞ্জ হৈ যাব কাৰণ তাৰ ভ্যালুটোৰ ওপৰত ডিপেন্ড কৰিব এতিয়া যেতিয়া আমি এই ভেক্টৰটোক 2 ৰে মাল্টিপ্লাই কৰিম সাপোজ this is I cap j cap k cap if a vector is equal to I cap j cap k cap then twice of a vector will be twice I cap twice j cap twice k cap তো এটোৰ ক্ষেত্ৰত আমি obviously গম পাই আছো তাৰ যেটো মান এই মানটো কি হৈ যাব চেঞ্জ হৈ যাব আৰু যেতিয়া 1 এদি ইনটু কৰিম তেতিয়াটো চেঞ্জ হয় তো একদম সিম্পল কথা এতিয়া কথাটো হৈছে কি মানৰ কথাটো বেলেগ কথা কিন্তু যেতিয়া আমি স্কেলাৰেদি এটা ভেক্টৰক মাল্টিপ্লাই কৰিম তেতিয়া আমি ডাইৰেকশনটো চাব লাগিব মানে ডাইৰেকশনটো কি হৈ যাব ভেক্টৰ মানে ৰিজাল্টেন্ট ভেক্টৰটো ডাইৰেকশনটো কি হৈ যাব আমি যেতিয়া মাল্টিপ্লিকেশন কৰি উঠিম তেতিয়া কি হ'ব চাবা যদি আমি প্লাস থাকা কোয়ান্টিটি মানে প্লাস চিন থাকা স্কেলাৰেদি আমি যদি ভেক্টৰটো মাল্টিপ্লাই কৰো দেন কি হৈ যাব সেই ভেক্টৰটোৰ আগতে যেটো ডাইৰেকশন আছিল আমি গোটেই ওভাৰঅল ভেক্টৰটোৰ সেইটোই ডাইৰেকশন পাম আকৌ ৰিপিট কৰি কৈছো যদি আমি প্লাস চিন থাকা স্কেলাৰেদি মাল্টিপ্লাই কৰো দেন ডাইৰেকশনটো সেম থাকিব আগৰ ভেক্টৰটোৰ যেটো ডাইৰেকশন আছিল আমি মাল্টিপ্লাই কৰি উঠি পেলাই যেটো ভেক্টৰ পাইছো সেই ভেক্টৰটোৰ সেম ডাইৰেকশন থাকিব আৰু যদি আমি ইয়াত মাইনাস চিন থাকা আমি যদি মাইনাস চিন থাকা তোমাৰ স্কেলাৰেদি মাল্টিপ্লাই কৰো দেন কি হৈ যাব আগৰ যেটো আমি ভেক্টৰৰ তোমাৰ ডাইৰেকশন আছিল সেই ভেক্টৰৰ ডাইৰেকশনটোৰ অপোজিট ডাইৰেকশন হৈ যাব ঠিক আছে তো আমি এটোকে ক'ব পাৰো মাল্টিপ্লিকেশন অফ এ ভেক্টৰ বাই এ স্কেলাৰ ইয়াৰ এটা প্ৰপাৰ্টি আছে তোমাৰ property এনেকুৱা suppose lambda is a scalar and a is a vector ঠিক আছে suppose lambda is a scalar and a is a vector আমি যেতিয়া ইয়াৰ যেটো তোমাৰ ম্যাগনিটিউড ওলাব যাম এটো কি হৈ যাব তুমি এনেকৈ লিখিব পাৰা lambda of a vector is equal to lambda into a vector ঠিক আছে তুমি মানে এনেকৈ লিখিব পাৰা ওকে ঠিক আছে মই মাল্টিপ্লিকেশন অফ এ vector by a scalar ইমানতে ফিনিশ কৰি দিছো সবা এটা নেক্সট কথাটো হৈছে কি তোমাৰ আমি ইউনিট ভেক্টৰ মানে পাইছো অলৰেডি ফাৰ্স্ট ক্লাছতে ইউনিট ভেক্টৰৰ ডেফিনিশনটো দিছিলো ইউনিট ভেক্টৰ কাক কয় যিবিলাক ভেক্টৰৰ ম্যাগনিটিউডটো 1 হয় তাক ইউনিট ভেক্টৰ বুলি কয় এটা আছে স্ট্যান্ডার্ড ইউনিট ভেক্টৰ আছে স্ট্যান্ডার্ড ইউনিট ভেক্টৰ মানে কি চাবা x this is three dimensional coordinate system this is the origin point O and if you consider 3 points if you consider 3 different points suppose A is a point on x axis and coordinates of A are 1 0 0 because it lies on x axis and after that if you take B and coordinates of B are 0 1 0 and coordinates of C are 0 0 1 ঠিক আছে সবা দিয়া A B আৰু C ক্ৰমে x অক্ষ y অক্ষ z অক্ষৰ ওপৰত তিনিটা বেলেগ বেলেগ বিন্দু আৰু এই বিন্দুবিলাকৰ কোঅৰ্ডিনেটস হৈছে কি 1 0 0 0 1 0 and 0 0 1 নাও আমি ডায়াগ্ৰামটোৰ পৰা এটো ক্লিয়াৰ যে OA মানে তোমাৰ যেটো মান OA এর যেটো লেন্থ এই OA এর লেন্থটো কিমান 1 এইফালৰ পৰা OB এর লেন্থটো 1 আৰু OC এর লেন্থটো তোমাৰ 1 মানে গোটেই কেইটা লেন্থ 1 এটা চাবা ইউ গিভ ডাইৰেকশন টু ই আমি যদি ডাইৰেকশন দি দিও ইয়াত এটা কি হ'ব OA is a vector OB is a vector and OC is also a vector ঠিক আছে আৰু the magnitude of all these three vectors are equal to 1 O এর magnitude 1 OB এর magnitude 1 আৰু OC এর magnitude কিমান পাইছো আমি 1 পাইছো এতিয়া চাবা এতিয়া আমি গম পাইছো কি OA is a unit vector lies along the x axis and OB is a unit vector along y axis and OC is a
unit vector along z axis. এতিয়া চাবা এই যে আমি ইউনিট ভেক্টৰ তিনটা পালো এই তিনটা আমি স্ট্যান্ডার্ড ইউনিট ভেক্টৰস বুলি লও আৰু এই OA টোৰ নাম দিম আমি i cap and আমি OY নাম দিম j cap মানে OB সরি OB নাম দিম আমি j cap and OC নাম কি দিম আমি k cap দিম ঠিক আছে তো গতিকে আমি এতিয়া মানে চাবা যেতিয়া আমি এটা ভেক্টৰ ৰিপ্ৰেজেন্ট কৰো আমি জেনাৰেলি ভেক্টৰ বিলাক এনেকৈ লিখো x cap plus y cap plus z cap ঠিক আছে আমি এটা ভেক্টৰ যেতিয়া ৰিপ্ৰেজেন্ট কৰো আমি এই ভেক্টৰ বিলাকক i cap j cap k cap লিখো হ'ব এতিয়া এই i cap j cap k cap টো কি বস্তু আমি ডায়াগ্ৰামৰ পৰা গম পালো i cap is a unit vector along x axis j cap is a unit vector along y axis and k cap is a unit vector along z axis and the initial points of all these unit vectors are the origin ঠিক আছে তো অরিজিনক আমি ইনিশিয়াল পয়েন্ট হিচাপে লৈ আমি এই তিনিটা কি পাইছো ইউনিট ভেক্টৰ পাইছো হ'ব এতিয়া মই এটা কথা কোৱা নাই আগতে এই কথাটো হৈছে কি আমি ভেক্টৰ এটা কেনেকৈ ৰিপ্ৰেজেন্ট কৰো মই ইয়াতে ক'লো অলৰেডি we have to write any vector in this form ঠিক আছে আমি যিকোনো এটা ভেক্টৰ আমি এনেকৈ ৰিপ্ৰেজেন্ট কৰিম x cap plus y cap plus z cap হ'ব এতিয়া চাবা এটা ইম্পৰ্টেন্ট কথা এটা পৰীক্ষাটো আহে তোমাৰ কেতিয়াবা y cap plus z cap any vector এটাৰ চাবা যিকোনো এটা ভেক্টৰৰ টু টাইপছৰ কম্পোনেন্টছ থাকে এতিয়া আমি যদি এই ভেক্টৰটো লৈ লও এই ভেক্টৰটোৰ কেইটা কম্পোনেন্টছ থাকিব টু টাইপছৰ মানে দুটা ধৰণৰ তোমাৰ কম্পোনেন্টছ থাকে এটা আছে স্কেলাৰ কম্পোনেন্টছ এটা কি কম আমি স্কেলাৰ কম্পোনেন্টছ আৰু এটা আছে ভেক্টৰ কম্পোনেন্টছ আৰু এটা ভেক্টৰ কম্পোনেন্টছ if you consider this a vector then in this vector the scalar components are x y z ঠিক আছে just we have to take the coefficients of i cap j cap k cap ঠিক আছে তো scalar components মানে আমি কাক কম i cap j cap আৰু k cap ৰ যিবিলাক coefficients আছে এই coefficients বিলাকক আমি কি বুলি কম তাৰ এই ভেক্টৰটোৰ আমি scalar components বুলি কম হ'ব after that the vector components of this vector are x I cap y cap and z cap ঠিক আছে তো মন দিবা কথাখিনি আকৌ কোশ্চন ৰিপিট কৰি the scalar components of this vector are x y z and the vector components of this vector are x I cap y cap z cap ঠিক আছে if you take another example suppose a is y cap minus 5 cap plus 4 cap suppose the given vector is this one now in this vector the scalar component what are the scalar components the scalar components are 2 minus 3 and 4 the scalar components of these vectors are 2 minus 3 and 4 and what are the vector components the vector components are twice a cap minus 3 j cap and 4 k cap ঠিক আছে তো একদম ইজি কথা হ'ব তো আমি স্কেলাৰ কম্পোনেন্ট আৰু তোমাৰ ভেক্টৰ কম্পোনেন্ট আমি এনেকৈ কৰিম হ'ব এতিয়া নেক্সট ক্লাছত তোমাৰ নেক্সট টপিকটো এটা ইম্পৰ্টেন্ট কথা এটা শৰ্ট কুৱেশ্যনৰ কাৰণে ইম্পৰ্টেন্ট বিশেষকৈ চাবা আমি ডাইৰেকচন কোসাইন্স ডিটেইলছত আলোচনা কৰিছিলো গোটেইখিনি খালি প্ৰুফটো বাকি আছিল প্ৰুফটো ভালকৈ দিম পিছত 11 চেপ্টাৰ যেতিয়া পঢ়াম তো এটা ইম্পৰ্টেন্ট কথা এটা আৰু শৰ্ট কুৱেশ্যনৰ কাৰণে বেছি ইম্পৰ্টেন্ট কথা চাবা সাপোজ তোমাক a ভেক্টৰ এটা দিয়া আছে সাপোজ ইউ আৰ গিভেন a ভেক্টৰ ঠিক আছে নাও এই a ভেক্টৰটো ধৰা তোমাক এক্সাম্পল এনেকৈ দিয়া থাকে if n m n are the direction cosines of the vector a if n m n are the direction cosines or simply dc বুলি কৈছো if n m and n are the direction cosines of the vector a then find the unit vector in the direction of a vector that is if from m and n we have to find a cap if from the given direction cosines we have to find the unit vector in the direction of a vector then the unit vector will be m I cap plus m j cap plus n k cap ঠিক আছে
এনেটো আমাৰ ইউনিট ভেক্টৰ ওলা ৰুলটো মই কৈ দিছো আগতে আমি ইউনিট ভেক্টৰ এনেকে কৰো ইউনিট ভেক্টৰ আমি এনেকে কৰো কিন্তু আমাক যদি এই ভেক্টৰটো ডাইৰেকশন কোসাইন্স বিলাক দিয়া থাকে then from the given direction cosines we can find the unit vector in the direction of that vector and the unit vector will be LK plus MJK plus NK হবো এটো ভালকে চাই লবা কথাখিনি আৰু ক্লাছত যেতিয়া ভালকে স্টার্ট কৰিম তোমাৰ WhatsApp গ্ৰুপত যি নোটস দিছো এই নোটস খিনি অলৰেডি কোৱা আছে নেক্সট কথা এই কথাখিনি আমি বেলেগ যদি কনসিডাৰ কৰো সাপোজ তোমাক কোৱেশ্চন এবাৰ এনেকে দিয়া থাকিল যে if the vector A makes angles suppose alpha beta gamma if the vector A makes angles alpha beta gamma on the coordinate axis then find the unit vector in the direction of A vector ঠিক আছে if alpha beta gamma are the angles made by A vector with the coordinate axis then what is the unit vector in the direction of A vector then we can write a unit vector in the direction of A vector as cos of alpha I cap plus cos of beta j cap plus cos of gamma k ঠিক আছে তো হ'ব আজি ক্লাসটো ইমানতে মানে শেষ কৰিম আৰু নেক্সট ক্লাছত আমি বেলেগ এটা টপিক ষ্টাৰ্ট কৰিম আৰু যাৰ যি ডাউট থাকে মোক ফোন কৰি মানে তোমাক সুধিলে হ'ল যাৰ যিমান ডাউট থাকে মানে WhatsAppত SMS দিব নালাগে যাৰ যি ডাউট থাকে মোক ডাইৰেক্ট মানে যিমান টাইম লাগে দি কথা নাই ঠিক আছে হ'ব দিয়া বাই